তো নমস্কাৰ বন্ধুসকল কি খবৰ তোমালোকৰ আশা কৰো সকলোৰে ভালেই চাগে তো বন্ধুসকল আজি তোমালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো তো বন্ধুসকল ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভ কৰো আৰু মন কৰিবা ভিডিঅ'টো অকল এণ্টাৰটেইনমেণ্ট পাৰ্পছৰ কাৰণে বনোৱা হৈছে কোনো এটা কাট পাতি নোলোৱা তো বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰো একদম বহা জায়গাতে বহি থাকিবি আৰু তোৰ ভেকু ভাব হৈ গৈ আসুদে ভাবে কি নিজকে এই তুমি কি হৈছে মানে গাইছ আজি গাইছ মোক ভয় লাগিছে আৰু ভিডিঅ' বনাব আৰে গাইছ যি মোচন দিছে এইবোৰ বেয়া কথা নকবা আমাৰ এইটো চেনেলত এইবোৰ বেয়া কথা হ'বা নেপায় নহয় দেৱী নমস্কাৰ এইবোৰ চেনেলত এইবোৰ কথা নকবা আজি এই ভদ্ৰ ছোৱালীজনী তোৰ নিচিনা এটা কাৰণে বেয়া মাত মাতিবলগীয়া হৈছে গম পাইছ আৰে ভদ্ৰ আৰু আপুনি তো বন্ধুসকল ঠিক আছে মানিছো বাৰু এইগৰাকী ভদ্ৰই হয় তো বন্ধুসকল আমিহে অভদ্ৰ আৰু নে কি কোৱা একো নাই দিয়া ভদ্ৰ আৰু এইগৰাকী মুখত বেয়া কথা ওলাব ই বেয়া লেংগুৱেজ ইউজ কৰিব পাৰে স্লেং ইউজ কৰিব পাৰে মই কিয় নোৱাৰি সি তোমাক কৈছে সেইটো তোমাৰ লগত কথা কিন্তু নকবা এইটো চেনেলত এইবোৰ বেয়া কথা নকবা দেই এইটো চেনেলত এইবোৰ বেয়া কথা নকবা তো যি দেখিছো তোমাৰ দাদাই তোমাক এইবিলাক ভালকে শিকাইছে দাদা হৈ মই উকালতি কৰিছো মোৰ লগত লাগ দাদা হৈ মই কৰিছো উকালতি ঠিক আছে আচ্ছা আচ্ছা তাকে বাৰু তুমি উকালতি কৰিছা কিন্তু তোমালোকৰ দাদাৰ তুমি কি হয় দাদাৰ বন্ধুসকল যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিবা আৰু অন্য এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু বন্ধুসকল বাই